এইবার এটা বিজ্ঞাপনে জ্বলাইছে ভারত পুনৰ টার্গেটত আমির খান জেহাদি হিন্দু ধর্মৰ পৰম্পৰাত আঘাত হাদিছে আমিৰে বয়কটৰ পৰা শিক্ষা দললে আমিৰে মুঠতে আমির খানৰ বিৰুদ্ধে গৰম সোশ্যাল মিডিয়া কিন্তু কি দেখুৱাইছে বিজ্ঞাপনটো যাৰ বাবে টার্গেট কৰা হৈছে বলিউডৰ অভিনেতাগৰাকীক দৰাচলতে এইউ স্মল ফাইনেন্স বেংকৰ বিজ্ঞাপনত ভাগ লৈছে আমির খান আৰু কিয়াৰা আদৱানীয়ে বিজ্ঞাপনটোত আমির খান আৰু কিয়াৰা আদৱানী গাড়ীত উঠি বিয়াৰ পৰা ঘৰলৈ যোৱাৰ পথত নববিবাহিত হিচাপে দেখুওৱা হৈছে তেওঁলোকে আলোচনা কৰে যে তেওঁলোকৰ কোনোৱেই ঘৰৰ পৰা ওলাই অহাৰ আগতে বিদায়ৰ সময়ত কান দিব পৰা নাছিল তাৰ পাছত প্ৰকাশ পাই যে সাধাৰণ প্ৰথাৰ বিপৰীতে কিয়াৰাৰ অসুস্থ পিতৃৰ চোৱা চিতা কৰাত সহায় কৰিবলৈ কইনাৰ ঘৰলৈ গৈছে দৰা কইনাই এই কাম কৰাৰ পৰম্পৰাৰ বিপৰীতে দৰাই নিজৰ নতুন ঘৰত প্ৰথম খোজ থয় তাৰ পাছত আমিৰে এটা বেংকত উপস্থিত হৈ কৈছে যুগ যুগ ধৰি যি পৰম্পৰা চলি আহিছে সেইটোৱেই চলি আছে কিন্তু কিয় সদিয়ো সে জো প্ৰথা চলতি আই হে ৱহি চলতি ৰহতি হে এছা কিয় সেইবাবে আমি প্ৰতিটো বেংকিং কনভেনশ্যনক লৈ প্ৰশ্ন উত্থাপন কৰোঁ যাতে আপুনি উত্তম সেৱা লাভ কৰে তবি তো হম পুছতে সৱাল বেংকিং কি হৰ প্ৰথা সে তাকে আপকো মিলে বেষ্ট সৰ্ভিচ বিজ্ঞাপনটো ভাইৰেল হোৱাৰ পাছতেই প্ৰশ্ন উত্থাপন হ'বলৈ আৰম্ভ কৰিছে বিজ্ঞাপনটোৱে ধৰ্মীয় আৱেগ তথা ভাৰতীয় পৰম্পৰাত আঘাত হনাৰ অভিযোগত সামাজিক মাধ্যমত সমালোচনাৰ সন্মুখীন হৈছে চলচ্চিত্ৰ নিৰ্মাতা বিবেক অগ্নিহোত্ৰীয়েও ছ'চিয়েল মিডিয়াত বিজ্ঞাপনৰ ভিডিঅ' শ্বেয়াৰ কৰি ব্ৰেণ্ডটোক ভুল সামাজিক সক্ৰিয়তাৰ বাবে সমালোচনা কৰে নিৰ্মাতাসকলক মূৰ্খ বুলি উল্লেখ কৰে অগ্নিহোত্ৰীয়ে অগ্নিহোত্ৰীয়ে নিজৰ টুইটাৰ হেণ্ডেলত লিখে যে মই মাত্ৰ বুজিব নোৱাৰিলোঁ কেতিয়াৰ পৰা বেংকসমূহে সামাজিক আৰু ধৰ্মীয় পৰম্পৰা সলনি কৰাৰ বাবে দায়বদ্ধ হৈ পৰিছে মই ভাবোঁ এইউ বেংক ইণ্ডিয়াই দুৰ্নীতিগ্ৰস্ত বেংকিং ব্যৱস্থা সলনি কৰি সক্ৰিয়তা কৰিব লাগে এনেবোৰ আজে বাজে কথা কৰে আৰু তাৰ পাছত হিন্দুৱে ট্ৰলিং কৰি আছে বুলি কয় ইডিয়টছ ইতিমধ্যে বয়কটৰ বাবে আমিৰ খানৰ শেহতীয়া ছবি লাল সিং চড্ঢাই ছবিখনত থবকি ৰবলগীয়া হৈছে এইবাৰ পুনৰ আমিৰ খানৰ বিৰুদ্ধে চলিছে বয়কটৰ ট্ৰেণ্ড কিন্তু এই বয়কটে আমিৰ খানৰ কেৰিয়াৰত প্ৰভাৱ পেলাব নেকি সেয়া পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব ডিজিটেল ডেস্ক ৰিপৰ্ট অসম লাইভ 24